বর্তমান আমি নিউজ থার্টি অসমৰ দৰ্শকসকলক লৈ গৈছো এটা বিগ ব্ৰেকিং নিউজ। নাৰায়ণপুৰ টাউনৰ মাজবজাৰত বন্ধ সমৰ্থকে ভাঙিলে এখন গাড়ী। লখিমপুৰ বুলি গৈ থকা AR01K8842 নম্বৰ গাড়ীখনৰ চালক আবু বকৰ ছিদ্দিকক বন্ধ সমৰ্থকে 15 নং ৰাষ্ট্ৰীয় ঘাইপথত গাড়ী ৰখাই আৰু অহা বাটে উভতি যাবলৈ কোৱাত চালকজনে গাড়ী ঘূৰাই নিবলৈ উদ্যত হওঁতে উপজ্য পৰি শিলদলীয়াই গাড়ীখনৰ 2খন গ্লাছ ভাঙি পেলাইছে। চালকজনে সামান্য আঘাতপ্ৰাপ্ত হৈছে বুলি জানিব পৰা গৈছে। এই মুহূৰ্তত পুনৰ কৈছো, এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ, যিহেতুকে বন্ধ দিছিল অসম, বন্ধ আজি বন্ধ দিছিল ৰাজ্যৰ বিভিন্ন ঠাইত বন্ধৰ প্ৰভাৱ পৰিছে। এই মুহূৰ্তত নাৰায়ণপুৰৰ পৰা আমাৰ লগত খবৰ আহিছে, নাৰায়ণপুৰ টাউনৰ মাজবজাৰত বন্ধ সমৰ্থকে এখন গাড়ী ভাঙি পেলাইছে, গাড়ীখনৰ গ্লাছ ভাঙি পেলাইছে বুলি জানিব পৰা গৈছে। তাৰোপৰি চালকজন আঘাতপ্ৰাপ্ত হৈছে, সামান্য আঘাতপ্ৰাপ্ত হৈছে। এই মুহূৰ্তত ডাঙৰ খবৰ, পুনৰ কৈছো, এই মুহূৰ্তত ডাঙৰ খবৰ, বন্ধৰ সমৰ্থকে নাৰায়ণপুৰ টাউনৰ মাজমজিয়াত এখন গাড়ী গ্লাছ ভাঙিছে আৰু ড্ৰাইভাৰজন যিজন চালক আছিল চালকজনে সামান্য আঘাত পাইছে বুলি জানিব পৰা গৈছে। বন্ধ বুলি তুমি গম নাপোৱা নেকি আজি? নাই নাই, বন্ধ বুলি মই গম পোৱা নাছিলো। এতিয়া কোনে ভাঙিলে গাড়ীটো? এই ল'ৰাকেইটা ভাঙিলে। কোন ল'ৰা? এই ল'ৰাটোৰ নামটো মই নাজানো নহয়। তোমাৰ ঘৰ কোন জেগাত? লখিমপুৰ।